আজি মই বনাবলৈ লৈছোঁ খুব ধুনীয়া এটি ৰেচিপি। এইটো অৱশ্যে সকলোৰে প্ৰিয়, সৰুতে বহুত খাইছিলোঁ। এইটো হ'ল বুটৰ দাইলৰ ফুলৰি। ইয়াৰ বাবে লাগিব বুটৰ দাইল, জিৰা, নহৰু, চপ, নৰসিংহ, সোৱাদ অনুযায়ী নিমখ লাগিব, আৰু কালাৰৰ বাবে অকণমান ৰেড চিলি লাগিব, আৰু অকণমান পিঠাগুড়ি লাগিব। এতিয়া মই এইবোৰ পেষ্ট বনাওঁ। খুব ধুনীয়া হৈছে। ফুলৰিৰ লগত পদিনাৰ চাটনি নহ'লে কিবা আধৰুৱা যেন লাগে, সেইবাবে মই বনাবলৈ লৈছোঁ পদিনাৰ চাটনি। তাৰ বাবে লাগিব নহৰু, জ্বলা, পদিনা, সোৱাদমতে নিমখ, অকণমান নেমু ৰস, পিঁয়াজ ইয়াত মই দি দিছোঁ, আৰু অকণমান চেনি আৰু অকণমান সৰিয়হৰ তেল। গতিকে এইটো মই খুব ধুনীয়াকৈ এতিয়া পেষ্ট বনাম, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আজি আমাৰ খুৰীয়ে ফুলৰি, পুদিনাৰ চাটনি আৰু চৰবত বনাইছে, গতিকে আমি ইয়াক টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে। তুমি খুৱাইবা। কিমান ধুনীয়া হৈছে, চৰবতটো কেনেকুৱা হৈছে চোৱাচোন। একো নহয়, ওপৰেদি খুৱাই দিয়া, এবাৰ এবাৰ খোৱা, একো নহয়। কেনে হৈছে? ধুনীয়া ধুনীয়া। আশা কৰিছোঁ ফ্ৰেণ্ডসকল আপোনালোকে ভিডিঅ'বোৰ চাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ। কি খবৰ? সকলে চাগে ভালে আছে, সুস্থ আছে, হেপ্পি আছে। মোৰ চেনেলটোত আকৌ এবাৰ স্বাগতম জনালোঁ। সদায় কোৱাৰ দৰে আজিও কৈছোঁ, যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আপুনি যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মোৰ অলপমান ভাল লাগিছে কাৰণ আজি মোলৈ এটা মেছেজ আহিছে। জীৱনত বহুত মেছেজ আহে কিন্তু আজিৰ মেছেজটো অলপমান স্পেচিয়েল হয় কাৰণ আজি ইউটিউবৰ পৰা মেছেজ আহিছে। 7 দিনত মই 100 পাৰ কৰিলোঁ, 110 হৈছে। তাৰ কাৰণে ইউটিউবৰ পৰা মোক অভিনন্দন জনাইছে, নথৈ আনন্দিত হৈছোঁ। এইখিনি মৰম আপোনালোকৰ কাৰণে পাইছোঁ, আগলৈ যেন মই আগুৱাই যাবৰ বাবে আপোনালোকে সহায় সহযোগিতা কৰে। আজি মই দুটা ৰেচিপি দিছোঁ। এটা হ'ল মই সৰুতে আমি ফুলৰি কেনেকৈ খাইছিলোঁ, আৰু এটা পদিনা চাটনি। সেইটো দুয়োটা ৰেচিপি ভাল পাব বুলি মই আশা ৰাখিছোঁ। যদি ভাল পায়
শেষত আকৌ এবাৰ কৈছো লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ।